চকুর পলকতে ভাগি পড়িল মসজিদ। 90 বছরিয়া এটা মসজিদ ভাগি পড়িল। সাউ এ দৃশ্য কিদরে খহি পড়িছিল মসজিদ জাগল নদীর বুকুত। তার পিছৰ দৃশ্য এয়া, মেচিন নাওখনলৈ লক্ষ্য কৰি একাংশই দলিয়াইছে শিল ইটা। সেই সময়ত মেচিন নাওখনত আছিল জলসম্পদ বিভাগৰ কৰ্মচাৰী আৰু ঠিকাদাৰ। উত্তেজিত লোকে নিক্ষেপ কৰা শিল ইটাৰ পৰা ৰক্ষা পাবলৈ ততাতৈয়াকৈ স্থান ত্যাগ কৰিছিল জলসম্পদৰ কৰ্মচাৰী ঠিকাদাৰে। উলুৱনি আৰক্ষী থানাত এজাহাৰ জলসম্পদ বিষয়া ঠিকাদাৰৰ। জলসম্পদৰ কৰ্মচাৰী ঠিকাদাৰৰ এজাহাৰৰ ভিত্তিতে গ্ৰেপ্তাৰ কৰা হ'ল বৰগুলিৰ সাইফুল ইছলাম আৰু জিয়াবুৰ ৰহমানক। ভিডিঅ' পৰীক্ষা কৰি অভিযুক্ত আন সকলোকো গ্ৰেপ্তাৰৰ বাবে অভিযান চলাইছে আৰক্ষীয়ে। কিন্তু কিয় উত্তেজিত হৈ উঠিছিল একাংশ লোক? জলসম্পদ মন্ত্ৰীৰ নিজ সমষ্টিৰ বৰগুলিত অব্যাহত আছে ব্ৰহ্মপুত্ৰৰ খহনীয়া। সময় থাকোঁতেই কাম নকৰি বাৰিষাৰ খহনীয়াৰ সময়ত পাৰ্কোপাইন পেলাবলৈ আহোঁতে ক্ষুব্ধ হৈ পৰিছিল লোকসকল। জাগল এটা পুৰণি মছজিদ যাৰ বাবে ক্ষোভিত হৈ পৰিছিল এইসকল লোক। কলিয়াবাৰৰ পৰা নৃপেন কেওট, প্ৰাগ নিউজ।